নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল ক্লাছৰুমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিছোঁ। তামিলনাডু অপেন ইউনিভাৰ্চিটি আৰু কমনৱেলথ এডুকেশ্যনেল মিডিয়া চেণ্টাৰ ফৰ এছিয়া জইণ্টলি অৰ্গেনাইজ কৰিছে অনলাইন কুইজ অন অপেন এডুকেশ্যনেল ৰিচাৰ্চেছ। ইয়াৰ ওপৰত এটা অনলাইন কুইজ কম্পিটিশ্যন অৰ্গেনাইজ কৰিছে। তো এইখিনিতে মোৰ এটা অনুৰোধ, যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰে। চ' বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাৰ পৰা আপোনালোকে এইটো ইণ্টাৰফেচত আহিব পাৰিব। তাৰপিছত আপোনালোকে কেনেকৈ কুইজ কম্পিটিশ্যনটো আৰম্ভ কৰিব এই বিষয়ে মই ভিডিঅ'টোত সম্পূৰ্ণ জনাই আছোঁ। ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। আৰু এই কুইজ প্ৰগ্ৰামত টোটেল কুৱেশ্যন থাকিব 20 মাল্টিপল চইচ কুৱেশ্যন থাকিব, আৰু প্ৰত্যেকটো কুৱেশ্যন আপোনালোকৰ আনচাৰ কৰিবলৈ সময় দিব 1 মিনিটকৈ। 1 মিনিটৰ ভিতৰত আপোনালোকে প্ৰত্যেকটো কুৱেশ্যনৰ এনেকৈ এটাকৈ কুৱেশ্যনৰ আনচাৰখিনি কৰিব লাগিব। আৰু যদি কোনো কুৱেশ্যনৰ যদি আনচাৰ কৰিব নোৱাৰে 1 মিনিটত, তেনেহ'লে ই অট'মেটিকেলি স্কিপ টু নেক্সট কুৱেশ্যন হৈ যাব। তাৰপিছত আপোনালোকে আৰু বেক আহি সেইটো আনচাৰ কৰিব নোৱাৰিব। চ' ভিডিঅ'টো সম্পূৰ্ণ চাব, ভিডিঅ'টো স্কিপ নকৰি। মই কমপ্লিট কুইজ কম্পিটিশ্যনটো শেষ কৰি তাৰপিছত আপোনালোকক চাৰ্টিফিকেটখন কেনেকৈ ডাউনলোড কৰে এই বিষয়ে মই ভিডিঅ'টোত জনাই দিম। আৰু স্ক্ৰল ডাউন কৰিব অলপ, আপোনালোকৰ দেখিবলৈ পাই আছে পাৰ্চনেল ডিটেইলছত আপোনালোকৰ ইয়াত অলপ এইখিনি ফিল আপ কৰিব লাগিব। নেম দিব লাগিব, নেম অফ দি পাৰ্টিচিপেণ্ট এজ ৰিকুৱাৰ্ড অন চাৰ্টিফিকেট। আপোনালোকে যিটো চাৰ্টিফিকেট প্ৰিণ্ট কৰিব বিচাৰে নামটো, সেইটো ইয়াত চাৰ্টিফিকেট নেম পাৰ্টিচিপেণ্টৰ নামটো দিব। তাৰপিছত ইমেইল আই ডি দিব, যিটো ইমেইল আই ডিত আপোনালোকৰ চাৰ্টিফিকেটখন পঠাই দিব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন, আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন কি সেইটো দিব। তাৰপিছত মোবাইল নম্বৰ দিয়াৰ পিছত আপোনালোকৰ ষ্টাৰ্ট কুইজত ক্লিক কৰিব। ষ্টাৰ্ট কুইজত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আৰু এটা ইণ্টাৰফেচ আহি যাব। তাৰপিছত আপোনালোকৰ 20 মাল্টিপল চইচ কুৱেশ্যন থাকিব, তাত এটাকৈ আপোনালোকে কুৱেশ্যনখিনি আনচাৰ কৰিব লাগিব। গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব, আৰু মোৰ আনচাৰখিনি আপোনালোকে নোট ডাউন বা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিব। মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো